Hello and welcome to Car Squad India. আজি এটা নতুন ভিডিও লৈ আহিলো আপোনালোকৰ ওচৰত এখিনতে মই কইলো মোৰ বহুত গা বেয়া সর্দি লাগি আছে আৰু মোৰ মাতটো বহুত হেভি যেন শুনা পাইছে সাগে আপোনালোকে মাইকত মোক লাস্ট এটা ভিডিওত কোনবাই কমেন্ট কৰি কৈছে এনেকা মাত হলে ভাল না লাগে বুলি মনটো বেয়া লাগে নকব মোৰ বেমাৰ হৈ আছে মাফ কৰি দিব আৰু এখিনি আৰু আজি এটা ভিডিও লৈ আহিলো মানে আমাৰ এখন টিউশন হৈ আছে জনে জনে আমাক ইনষ্টাগ্ৰামত চাইছে তেওঁলোকে সাগে গম পায় যে এখন হোয়াইট টিউশন আমি ব্ল্যাকত PPF হৈ আছে তো হে টিউশনৰ কামখিনি আমি এটো ভিডিও ডিটেইলছত আপোনালোকক দেখাম তো চাই থাকক ভিডিওটো I'm not gonna lie to you kids, it's a fucking jungle out there. Keep your head on tight, unknown brain and mind me, baby, let's do it. Y'all see me flying, never drop down, smoking high, I am not round, I'm not round, no denying what I got now, keep an eye out, keep it locked down, see me flying, never drop down, তো এখন টিউশন হয় টিউশনখন মই জেনেকে কইছো আপোনালোকক যদি ইনষ্টাগ্ৰামত কোনোবা আছে মই কইছো তাতে এবাৰ ৰিলছত যে এখন হোয়াইট আছিলে গাড়ীখন হোয়াইট টিউশনখন কাস্টমাৰে লৈছিলে যে ফ্যামিলিৰ মানে হোয়াইট কালার ভাল লাগে তো তেও হেকানে হোয়াইট লৈছিলে বাট তেও পার্সোনালি ব্ল্যাক ভাল পায় তো কাস্টমার আবিলে যে ব্ল্যাক PPF কৰিলে প্ৰটেকশনো হৈ গল আৰু তেও জন্তু ব্ল্যাকৰ ইচ্ছা আছিলে হেতু হৈ গল তো দুইটা কাম হৈ গল PPF টুটো হৈছে কিন্তু এলয়জ তেও পেইন্ট হৈ আছে ব্ল্যাকত হেতু আপোনালোকক দেখাম তো এলয়জ বিলাক সব খোলা আছে চকা বিলাক সব খোলা আছে তো আপোনালোকে আধাই দি চাই আছে তে গাড়ীখন যেতিয়া ফাইনাল লুকটো একদম লাষ্টত আমি দেখাই আছো চাই থাকক ভিডিওটো আপোনালোকে যদি ভাল PPF করো বুলি হবে যদি PPF বহুত আছে ঠিক আছে মার্কেটত PPF আপুনি বহুত পাব কোনবাই আপোনাক 40000 টু PPF দিব কোনবাই আপোনাক একদম লোয়েষ্টতকে লোয়েষ্ট PPF দিব কিন্তু মেটেৰিয়েল যোনটো ন মেটেৰিয়েলৰ ওপৰত বহুত ডিপেন্ড কৰে যদি আপুনি ভাল এটা PPF কৰাই ইট ষ্টাৰ্ট ফ্ৰম 65 আপনি যদি হ্যাচব্যাক করাই তো अराउंड 60 এটা আপনি ধৰি থক আৰু যদি আপোনাৰ সেডান হয় বা SUV হয় it goes to around 80 85 90 হেনেকুৱা মানে সাইজ লৈ পেলাই ঠিক আছে হেনেকে হয় আমাৰ আগৰ যিবিলাক PPF আছিল ভিডিও যদি চাইছে আপোনালোকে তাতে গম পাইছে যে মই কস্টিংৰ কথা একো কোৱা নাই এটো ভিডিওত আমি ডিটেইলছত পাতিম আপোনালোকৰ লগত কস্টিংৰ কথা ব্ল্যাক PPF আৰু যোনটো ট্ৰান্সপাৰেন্ট PPF হেতুৰ কস্টিংৰ একো ডিফাৰেন্স নাহে জাস্ট ডিফাৰেন্স যোনটো আহে অকল ব্ল্যাক আৰু ট্ৰান্সপাৰেন্ট হয় down, smoking high, I am not round, I'm not round, no denying what I got now, keep an eye out, keep it locked down, you're too strong, when I battle with the beast, bring a few on, the commander and the chief, all my crew on, bullets rattling and whistle at your toque, never sleep, eyes open, hands clutching on my loop, this a war zone, this a war zone. Yo, this a motherfucking war zone. This a war zone. Yeah, feel the impact. Yeah, break it open, leaving nothing fucking intact. আপোনালোকে যদি আমাক ইনষ্টাগ্ৰামত এতিয়ালৈকে ফলো কৰা নাই কাইন্ডলি এবাৰ গৈ পেলাই তাতো চাব আমাক আমি তাতে ৰিলস দিও যিবিলাক কাম হৈ থাকে ডেইলি হেবিলাক আমি দেখাও কাৰণ কি ইউটিউবত সব ভিডিও দেখুৱাটো পসিবল নহয় তো হেতু কাৰণে আমাক ইনষ্টাগ্ৰামত যদি চাই ভাল পাম আৰু বায়ত মই ID to দিম আপোনালোকক ঠিক আছে তাতে গৈ পেলাই আমাক চাব আৰু ভিডিওটো যদি ভাল পালে যদি অলমানো চাই পেলাই ভাল পাইছে যে ভাবিছে যে ইনফৰমেটিভ হয় তেতিয়া হলে এবাৰ লাইক কৰিব শেয়াৰ কৰিব আৰু কি ভাবে ভিডিওটো চাই কেনেকুৱা পালে কমেন্টত লিখিব আপোনালোকৰ কমেন্টছ আমি পঢ়ো আৰু যি বেয়া হৈছে ভাল হৈছে হেবিলাক যদি লিখে আমি নেক্সট ভিডিওত আৰু অলমান ভালকে আনিম তো আৰু চাই পেলাই সাবস্ক্ৰাইব কৰিব নাপাহৰিব কাৰ স্কোৱাড আহিব হা বাই বাই